আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰথমটো খবৰ হৈছে হজ যাত্ৰীৰ বাবে ভাল খবৰ। বৃদ্ধি কৰা হ'ল আবেদনৰ সময়সীমা। 15 ফেব্ৰুৱাৰীলৈকে বৃদ্ধি কৰা হৈছে আবেদনৰ সময়সীমা। পূৰ্বে 31 জানুৱাৰীলৈকে আছিল শেষ সীমা। ভাৰত চৰকাৰৰ কেন্দ্ৰীয় হজ কমিটিয়ে বৃদ্ধি কৰিছে এই সময়সীমা। হজ যাত্ৰীসকলে 15 ফেব্ৰুৱাৰীলৈকে কৰিব পাৰিব আবেদন। কংগ্ৰেছৰ প্ৰসংগত বিধায়ক জয়ন্ত মল্লপুৰৰ মন্তব্য, আমি আনিব বিচাৰিলে কংগ্ৰেছ খালী হৈ আহিব, কংগ্ৰেছত কোনো নাথাকে, আমাৰ দলে কাক আনিব কাক নানিব সেয়াহে বিশ্লেষণৰ বিষয়। 2-3 দিনৰ পিছতে শিথিল কৰা হ'ব কাৰ্ফিউ। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ, 2-এদিনতে আহিছে নতুন SOP। নতুন SOPত শিথিল কৰা হ'ব কাৰ্ফিউ। 15 ফেব্ৰুৱাৰীৰ পৰা অসমত খোল খাব শিক্ষানুষ্ঠান। ক'ভিডৰ সংখ্যা 1000 তললৈ আহিলে শিথিল কৰা হ'ব নিয়ম। 11 বজালৈকে কাৰ্ফিউৰ সময় পিছুৱাই দিয়া হ'ব। 8ম শ্ৰেণীলৈকে বন্ধ হৈ থকা পাঠদান পুনৰ আৰম্ভ হ'ব 15 ফেব্ৰুৱাৰীৰ পৰা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনাইছে এই কথা। ফেব্ৰুৱাৰীৰ ভিতৰত 15-18 বছৰৰ সকলো ছাত্ৰ ছাত্ৰীক দ্বিতীয় পালি ভেকচিন দিয়া হ'ব। 2-3 দিনৰ পিছতে শিথিল হ'ব কাৰ্ফিউ আৰু আহিব নতুন SOP। ইপিনে কাইলৈৰ পৰা সলনি হ'ব কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম। ষ্টেট বেংক অফ ইণ্ডিয়াৰ ধন লেনদেনৰ ক্ষেত্ৰত সাল সলনি কৰা হ'ব নিয়ম। IMPSৰ পে'মেণ্ট ছাৰ্ভিচত লেনদেনৰ সীমা বৃদ্ধি। RBIয়ে বৃদ্ধি কৰিছে লেনদেনৰ সীমা। পূৰ্বতে সৰ্বাধিক 2 লাখ টকা লেনদেন কৰিব পাৰিছিল IMPSৰ সহায়ত, এতিয়াৰে পৰা সৰ্বাধিক 5 লাখ টকা লেনদেন কৰিব পাৰিব আপুনি। 1000 টকা পৰ্যন্ত লেনদেনত কোনো মাচুল দিব নালাগে গ্ৰাহকে। 1000ৰ পৰা 10000 টকা লেনদেনত ভৰিব লাগিব GST আৰু 2টাকৈ ছাৰ্ভিচ চাৰ্জ। 10000ৰ পৰা 1 লাখ টকাৰ লেনদেনত ভৰিব লাগিব GST আৰু 4টাকৈ ছাৰ্ভিচ চাৰ্জ। 1 লাখৰ পৰা 2 লাখ টকা লেনদেনত ভৰিব লাগিব GST আৰু 12টাকৈ ছাৰ্ভিচ চাৰ্জ ভৰিব লাগিব। 2 লাখৰ পৰা 5 লাখ টকাৰ লেনদেনত ভৰিব লাগিব GST আৰু 20টাকৈ ছাৰ্ভিচ চাৰ্জ ভৰিব লাগিব। 1 ফেব্ৰুৱাৰীৰ পৰা বলবৎ হ'ব এই নতুন নিয়ম। মুখ চম্ভালি কথা কওক পীযুষ হাজৰিকাই, সকীয়নী RP শৰ্মাৰ কলে ৰূপজ্যোতি কৰ্মী এনে অৱস্থা হ'ব বুলি ভবা নাছিলোঁ। পীযুষ হাজৰিকাৰ বিৰুদ্ধে আক্ৰমণাত্মক কংগ্ৰেছৰ নেতা RP শৰ্মাৰ, ভূপেন বৰা কবিতাক লৈ পীযুষ হাজৰিকাই কৰা কৰ্তব্যৰ প্ৰত্যুত্তৰ দিলে জ্যেষ্ঠ নেতাগৰাকীয়ে। মন্ত্ৰী পীযুষ হাজৰিকাক মুখ চম্ভালি কথা ক'বলৈ আহ্বান জনালে RP শৰ্মাই। তেওঁ কয় পীযুষ হাজৰিকাই জনা উচিত ওপৰলৈ থু পেলালে নিজৰ গাতে পৰে। কয়লা গৰু চুপাৰী আদি কমিশ্যনৰ টকা কোনে কোনে খাইছে সকলোৱে জানে। পীযুষ হাজৰিকাৰ দেউতাক নিজে কংগ্ৰেছী আছিল। ভূপেন বৰা কবিতাই ৰাজ্যৰ ৰাজনীতিত খলকনি তুলিছে। ভূপেন বৰা কবিতা গাঁৱে ভূঞে লৈ যাব কংগ্ৰেছে। ইফালে মুখ্যমন্ত্ৰীৰ সভাত বিধায়ক ৰূপজ্যোতি কৰ্মী প্ৰৱেশ কৰিবলৈ নিৰ্দেশ কাৰ্যক লৈ RP শৰ্মাই ক'লে, ৰূপজ্যোতি কৰ্মী এই অৱস্থা হ'ব বুলি ভবা নাছিলোঁ। স্থান হেৰালে মান হেৰায়। কংগ্ৰেছত থাকোঁতে লম্ফ জম্ফ কৰিছিল ৰূপজ্যোতিয়ে, বিজেপিলৈ গৈ এতিয়া মান সন্মান নাইকিয়া হৈছে। মই কংগ্ৰেছত থাকি সুখী, মোৰ সন্মান কংগ্ৰেছত অটুট আছে বুলি মন্তব্য কৰে ৰামপ্ৰসাদ শৰ্মাই। ইপিনে 1 ফেব্ৰুৱাৰীৰ পৰা অপাৰেশ্যন চাৰ্খাৰ অভিযান। যান বাহনগৰাকীয়ে এই কামসমূহ নকৰিলে বিপদত পৰাটো খাটাং। কৰ সংগ্ৰহৰ ক্ষেত্ৰত কঠোৰ হৈছে ৰাজ্য চৰকাৰ। 31 মাৰ্চৰ ভিতৰত ৰাজ্যৰ সকলো বিভাগক বাকী থকা কৰ সংগ্ৰহ কৰিবলৈ কঠোৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ এই নিৰ্দেশৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে ৰাজ্যৰ পৰিবহণ বিভাগ। বিভাগটোৱে এতিয়া 100 কোটি টকাৰ কৰ সংগ্ৰহৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। সেই অনুসৰি অহা 1 ফেব্ৰুৱাৰীৰ পৰা 31 মাৰ্চলৈকে বিভাগটোৱে চলাব অপাৰেশ্যন চাৰখাৰ। এই অভিযানৰ জৰিয়তে পাবলৈকে কৰ সংগ্ৰহ কৰিব পৰিবহণ বিভাগে। 31 অক্টোবৰৰ শেষ সময়সীমা উকলি যোৱাৰ পিছতো কৰ নিদিয়াকৈ ৰাজপথত একাংশই চলাই আছে বিলাসী বাহন, আৰু এই বাহনসমূহৰ বিৰুদ্ধে এতিয়া জোৰদাৰ অভিযান চলাব পৰিবহণ বিভাগে। এই সন্দৰ্ভত সহকাৰী পৰিবহণ আয়ুক্ত তথা অতিৰিক্ত দায়িত্ববাহী কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়া গৌতম দাসে কয় যে পথ পৰিবহণ মন্ত্ৰালয়ে যান বাহনৰ গৰাকীসকলক বকেয়াসহ যাৱতীয় কৰ আদায় দিবলৈ 7বাৰকৈ সময়সীমা দিয়াৰ পিছত যোৱা 31 অক্টোবৰত অন্তিম সময়সীমা উকলি যায়। এতিয়া বহুতে কৰ আদায় নিদিয়াকৈ বিনাধিকায় গাড়ী চলাই আছে। গুৱাহাটী মহানগৰীত অত্যাধুনিক যান বাহনৰগৰাকীয়ে 30 কোটিতকৈ অধিক বকেয়া কৰ আদায় দিবলৈ বাকী আছে। এতিয়া এইসকল বাহনগৰাকীয়ে কৰ পৰিশোধ নকৰিলে বাহনৰ পঞ্জীয়ন বাতিল হোৱাৰ লগতে গোচৰ তৰা হ'ব। প্ৰয়োজনত ন্যায়ালয়ৰ দ্বাৰস্থ হ'বলগীয়া পৰিস্থিতিৰো সন্মুখীন হ'ব পাৰে বাহনৰ স্বত্বাধিকাৰী। ইপিনে 6ষ্ঠ শ্ৰেণীৰ পৰা ইংৰাজী ভাষাত হ'ব অংক আৰু বিজ্ঞান পাঠ্যক্ৰমৰ আংশিক পাঠদান।
মাধ্যমিক শিক্ষাত আমূল পৰিৱৰ্তন, অসমৰ ছাত্ৰ ছাত্ৰীৰ সৰ্বভাৰতীয় পৰ্যায়ৰ নিয়োগ তথা উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানৰ নামভৰ্তিৰ কাৰণে হোৱাৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ ফলাফল আশাব্যঞ্জক নোহোৱালৈকে লক্ষ্য ৰাখি অসম চৰকাৰে মাধ্যমিক শিক্ষাখণ্ডৰ বিভিন্ন পৰ্যায়ত কেতবোৰ আমূল পৰিৱৰ্তন অনাৰ পৰিকল্পনা গ্ৰহণ কৰিছে। শিক্ষকসকলকো বিশেষ পৰীক্ষা প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। ইতিমধ্যে অসম চৰকাৰে শিক্ষা উপদেষ্টা অধ্যাপক ননিগোপাল মহন্তৰ নেতৃত্বত গঠন কৰা কমিটীয়ে এই সন্দৰ্ভত বিভিন্ন কাৰ্যকৰী পৰামৰ্শ আগবঢ়াই প্ৰতিবেদন দাখিল কৰিছে। কমিটীয়ে চৰকাৰী স্কুলসমূহত নিম্ন প্ৰাথমিক পৰ্যায়ৰ পৰাই স্পকেন ইংলিছৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰাৰ পোষকতা কৰিছে আৰু সৰ্বমুঠ মূল্যাংকনৰ 20% স্পকেন ইংলিছত ধাৰ্য কৰা পৰামৰ্শ আগবঢ়াইছে। তদুপৰি অংক আৰু বিজ্ঞানৰ পাঠ্যক্ৰমৰ এটা অংকৰ পাঠদান ইংৰাজীত প্ৰদান কৰা হ'ব। প্ৰতিবেদনত উল্লেখ কৰা মতে চৰকাৰী স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে অংক আৰু বিজ্ঞানৰ শিক্ষা সময় অসমীয়া মাধ্যমত গ্ৰহণ কৰাৰ কাৰণে ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতামূলক পৰীক্ষাত কিছু সমস্যাৰ সন্মুখীন হয়। সেয়ে ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ অংক আৰু বিজ্ঞানৰ একাংশ পাঠ্যক্ৰমৰ ইংৰাজীত পাঠদান কৰা হ'ব। পৰীক্ষাত 75% মূল্যাংকন অসমীয়াত আৰু 25% মূল্যাংকন ইংৰাজীত কৰা হ'ব। এই পদ্ধতিৰে ছাত্ৰ ছাত্ৰীসকলে অংক আৰু বিজ্ঞানৰ বিষয়সমূহ ইংৰাজী ভাষাটো বোধগম্য কৰাত সহায়ক হ'ব বুলি আশা প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে চৰকাৰী বিদ্যালয়ৰ অংক আৰু বিজ্ঞানৰ শিক্ষকসকলে ইণ্ডিয়ান ইনষ্টিটিউট অৱ টেকন'লজি গুৱাহাটীত বিশেষ প্ৰশিক্ষণ দিয়া হ'ব। এই দিশত অসম চৰকাৰে IIT গুৱাহাটীৰ সৈতে এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিব। লগতে চৰকাৰে বিজ্ঞানৰ শিক্ষাৰ জনপ্ৰিয় কৰিবলৈ বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিব।